নমস্কাৰ ফ্ৰেণ্ডসকলক আজি মই এটা নতুন ৰেচিপি বনালোঁ প্ৰথমবাৰ বনাইছোঁ সয়াবিনৰ মঞ্চুৰিয়ান বনালোঁ বহুত টেষ্টি হয় খাবলৈ এয়া সয়াবিন কেইটামান প্ৰথমতে তিয়াই লৈছোঁ অলপ গৰম পানীত বইল কৰি ল'লোঁ এতিয়া সয়াবিন কেইটা মই পানীটো চেপি উলিয়াই মিক্সিত গ্ৰাইণ্ড কৰি ল'ম এবাৰ খালে আৰু দ্বিতীয়বাৰো খাবলৈ মন কৰিব সকলোৱে বনাই খাই চাবচোন বহুত ভাল লাগে খাই এয়া সয়াবিন কেইটা গ্ৰাইণ্ড কৰি ল'লোঁ এয়া কেপচিকাম অলপ কাটি দিছোঁ সৰু সৰু কৰি পিঁয়াজ অলপ কাটি দিছোঁ এয়া ধনিয়াৰ পাত এতিয়া মই চাউলৰ গুড়ি 2 চামুচ দিছোঁ কৰ্ণফ্ল'ৰ 1 চামুচ দিছোঁ অকণমান নিমখ দিছোঁ অকণমান ৰেড চিলি পাউডাৰ দিছোঁ চিলি ফ্লেক্স অকণমান দিছোঁ অকণমান জালুকৰ গুড়ি দিছোঁ ভালদৰে মিক্স কৰি এতিয়া সৰু সৰু লাড্ডু কৰি ল'ম মই এয়া সৰু সৰু লাড্ডু কৰি লৈছোঁ এতিয়া মই বেক কৰা টাৱাত এইকেইটা বেক কৰিম লাড্ডু কেইটা ৰেচিপিটো ভাল লাগিলে চেনেলটো সাবস্ক্ৰাইব কৰিব নাপাহৰিব বেল আইকনটো টিপিব আগলৈ নতুন ভিডিঅ' পাবৰ কাৰণে লাইক কৰিব কমেন্ট কৰিব কেনেকুৱা হৈছে ৰেচিপিটো খুব ধুনীয়া সফট হৈছে ৰেডি হৈ গ'ল কোফটা কেইটা এতিয়া মই টাৱাখন পাতি দিছোঁ অলপ ৰিফাইন অইল দিছোঁ এয়া নহৰু আদা অকণমান সৰু সৰুকৈ কাটি লৈছোঁ এয়া পিঁয়াজ আৰু কেপচিকাম দিছোঁ অকণমান হাই ফ্লেমত ভাজি ল'ব লাগিব এতিয়া জিৰা ধনিয়া দিছোঁ অলপ অকণমান জালুকৰ গুড়িও দিছোঁ এক চামুচ সয়া চচ দিছোঁ এতিয়া সয়াবিনৰ কোফটাকেইটা দি দিছোঁ এয়া চিলি ফ্লেক্স অলপ দিছোঁ বহুত ভাল লাগে খাব স্পাইচি হয় এয়া কৰ্ণফ্ল'ৰ 1 চামুচ দিছোঁ বহুত ভাল লাগে খাব আপোনালোকেও বনাই খাব এয়া ধনিয়াৰ পাত দিছোঁ মোৰ ৰেডি হৈ গ'ল সয়াবিন মঞ্চুৰিয়ান গৰমে গৰমে খাব আপোনালোকেও বনাই এয়া সয়াবিন মঞ্চুৰিয়ান আজিলৈ আহিছোঁ নমস্কাৰ